নমস্কাৰ, আপুনি চাই আছে মিড ডে 18। মই জয়ন্ত মাধৱ গোস্বামী। এইখিনি মুহূৰ্তত আমি পুনৰ আপোনালোকক লৈ যাব বিচাৰিম মহানগৰীৰ নেম কেয়াৰ হস্পিটেললৈ, কাৰণ নেম কেয়াৰ হস্পিটেলত এইখিনি মুহূৰ্তত অসংখ্য গুণমুগ্ধই ভিৰ কৰিছে, বিভিন্নজন আহিছে, সকলোৱে গভীৰ শোক প্ৰকাশ কৰিছে। আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম এই মুহূৰ্তত। আমাৰ সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকাৰ আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত। হীৰক, হয় জয়ন্ত, এই মুহূৰ্তত দেখিছে নিপুণ যশস্বী অভিনেতা নিপুণ গোস্বামী যিমান নেচৰতে অনা হৈছে আৰু নেচৰতে ইতিমধ্যে বাহিৰলৈ অনা হৈছে আৰু ইয়াত তেওঁ যিসকল ইয়াত লোক আছে তেওঁলোকে শেষবাৰভাৱে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব। আৰু এই মুহূৰ্তত দেখাই আছোঁ নিপুণ গোস্বামী নেচৰতে অন্তিমবাৰৰ বাবে, আৰু যি পুষ্পসাচিত বাহন আছে সেই বাহনৰ জৰিয়তে যিহেতু লৈ যোৱা হ'ব তেওঁক, আৰু সেয়া লৈ যোৱাৰ বাবে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু কেমেৰা পাৰ্চন যিহেতু সঞ্জয় দেখাই আছে ইয়াৰ দৃশ্যসমূহ, এয়া হৈছে যশস্বী শিল্পী তথা অভিনেতা নিপুণ গোস্বামী অন্তিমবাৰৰ বাবে সকলোৱে চাবৰ বাবে বা শৈকবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ বাবে ইতিমধ্যে ওলাই আহিছে। আৰু ইয়াৰ পৰা পোনে পোনে তেওঁৰ যি বাসগৃহ আছে সেই বাসগৃহলৈ লৈ যোৱা হ'ব। 2 বজাত তেওঁ বাসগৃহলৈ লৈ যোৱা হ'ব বুলি জানিব পৰা গৈছে। আৰু বাসগৃহৰ পিছত তেওঁ জ্যোতিষচিত্ৰবনলৈ লৈ যোৱা হ'ব তেওঁ নেশ্বৰদেৱ। আৰু জ্যোতিষচিত্ৰবনত আজি তাতে ৰখা হ'ব যিসকল গুণমুগ্ধ, লগতে যিসকলে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বিচাৰে তেওঁলোকে সেই যি জ্যোতিষচিত্ৰবন আছে জ্যোতিষচিত্ৰবনতে শেষবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰিব। আৰু তাৰে পিছত তেওঁক আজি নিশাটো 2-2:30 বজাৰ পৰা নিশাটো তাতে ৰখা হ'ব। আৰু কালি যিহেতু 9 বজাত তেওঁক যি শংকৰ কলাক্ষেত্ৰৰ যি ফিল্ম ফাইনেন্স ডিপাৰ্টমেণ্ট আছে সেই ফিল্ম ফাইনেন্স ডিপাৰ্টমেণ্টলৈ লৈ যোৱা হ'ব, যিহেতু ফিল্ম ফাইনেন্স ডিপাৰ্টমেণ্টৰ লগত তেওঁ ওতঃপ্ৰোতভাৱে জড়িত হৈ আছিল। আৰু তাৰপিছত দীঘলীপুখুৰীলৈ লৈ অনা হ'ব তেওঁ নেশ্বৰদেৱ। দীঘলীপুখুৰীত যিসকল গুণমুগ্ধ আছে বা যিসকল লোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বিচাৰে তেওঁলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰিব। আৰু 11 বজাত যিহেতু শেষকৃত সম্পন্ন কৰা হ'ব। এই মুহূৰ্তত দেখিছোঁ, আমাৰ দেখাইছোঁ আমি পোনে পোনে এয়া নিপুণ গোস্বামীৰ নেশ্বৰদেৱ। আৰু নিপুণ গোস্বামী নেশ্বৰদেৱ যিহেতু ইয়াৰ পৰা বাসগৃহলৈ লৈ যোৱা হ'ব, ইতিমধ্যে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। এই হস্পিটেল যি কৰ্তৃপক্ষ আছে হস্পিটেল কৰ্তৃপক্ষৰ ফালৰ পৰা সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। অন্তিমবাৰৰ বাবে তেওঁ শেষবাৰৰ বাবে চাবৰ বাবে ইতিমধ্যে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। যথেষ্ট লোক ইতিমধ্যে ভিৰ কৰিছে সেই শেষবাৰৰ বাবে চাবৰ বাবে। যিহেতু দেখিছে আপোনালোকে এই দৃশ্য, বিগত 3টা দিন ধৰি তেওঁ যিটো নেম কেয়াৰ হস্পিটেলত চিকিৎসাধীন হৈ আছিল, হাৰ্ট এটেক হোৱাৰ বাবে তেওঁ তালৈ অনা হৈছিল দিৱালীৰ দিনাখন। আৰু তাৰপিছত তেওঁ স্বাস্থ্য বিভাগৰ এটা দলে, অৰ্থাৎ নেম কেয়াৰ হস্পিটেলৰ যি স্বাস্থ্য বিভাগৰ এটা দল আছে সেই দলটো নিৰীক্ষণত আছিল। কিন্তু কালি তেওঁ খাদ্য সেৱন কৰিছিল, লগতে নিজে বহিছিল। কিন্তু হঠাৎ আজি পুৱাৰ ভাগত 8:30 বজাত যিহেতু পুনৰ হাৰ্ট এটেক হয়, সেই হাৰ্ট এটেক হোৱাৰ পিছত তেওঁ ডক্টৰে সকলো ধৰণৰ চেষ্টা অব্যাহত ৰাখিছিল, চিকিৎসকে সকলো ধৰণৰ চেষ্টা অব্যাহত ৰাখিছিল। কিন্তু সেই 9:15 মিনিটত তেওঁ শেষ নিশ্বাস ত্যাগ কৰে। আৰু এই মুহূৰ্তত দেখিছে যথেষ্ট গুণমুগ্ধ ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। কিছুমান পিছতে যিহেতু 2 বজাত আমি জানিব পৰা অনুসৰি, আৰু ইতিমধ্যে ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী অশোক সিংহলে প্ৰকাশ কৰা অনুসৰি 2 বজাত তেওঁ নেশ্বৰদেৱ লৈ যোৱা হ'ব বাসগৃহলৈ। তাৰপিছত বাসগৃহৰ পৰা তেওঁ যিহেতু জ্যোতিষচিত্ৰবনলৈ তেওঁ নেশ্বৰদেৱ দিয়া হ'ব। আৰু শেষকৃত সম্পন্ন কৰা সময়ত ৰাজ্য চৰকাৰৰ কেইবাজনো কেবিনেট মন্ত্ৰী উপস্থিত থকাৰ লগতে তেওঁ ৰাজ্যিক মৰ্যাদাৰে শেষকৃত সম্পন্ন কৰা হ'ব। আৰু এই যি বিশিষ্ট অভিনেতাজনৰ আচলতে সমাজ জীৱনৰ বাবে ক্ষতি, আচলতে সমাজ জীৱনে অপ্ৰয়োগীয় ক্ষতি বুলি ক'ব লাগিব, তেওঁ মৃত্যু আচলতে অপ্ৰয়োগীয় ক্ষতি। তেওঁ যিসমূহ আচলতে নাটকে হওক বা থিয়েটাৰে হওক বা বোলছবিয়ে হওক, সেই বোলছবি আচলতে আজি সকলো চকুত আজি ভাহি পৰিছে তেখেতৰ মৃত্যুৰ লগে লগে। আৰু তেখেতৰ অন্যতম বোলছবি আছিল যিখন আছিল ককা নেতা দেউতাৰ হাতী নাতি, সেই যিখন বোলছবি আছিল সেই বোলছবিখনত এতিয়াৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিজে অভিনয় কৰিছিল। আৰু তেখেতেও ইতিমধ্যে প্ৰকাশ কৰিছে যে যথেষ্ট মৰ্মাহত হৈ পৰিছে। আৰু এই মুহূৰ্তত দেখিছে আমি পোনে পোনে সেই দৃশ্য দেখাই আছোঁ, যিহেতু পুষ্পসজ্জিত যি বাহন আছে সেই বাহন সম্পূৰ্ণৰূপে সাজু কৰি তোলা হৈছে। আৰু পুষ্পসজ্জিত যি বাহন আছে বাহনৰ জৰিয়তে লৈ যোৱা হ'ব। আৰু ইতিমধ্যে সকলো ধৰণৰ প্ৰস্তুতি সম্পন্ন কৰা হৈছে কৰ্তৃপক্ষৰ ফালৰ পৰা, হস্পিটেল কৰ্তৃপক্ষৰ ফালৰ পৰা, পৰিয়ালৰ লোকসকল উপস্থিত আছে, সকলো উপস্থিত আছে। আৰু মই ক'ব বিচাৰিম যে তেজপুৰত তেওঁ জন্মগ্ৰহণ কৰিছিল, আৰু তেজপুৰত জন্মগ্ৰহণ কৰা যিটো পৰিয়ালৰ আচলতে জন্মগ্ৰহণ কৰিছিল সেই পৰিয়ালটোৱে আছিলে সাহিত্য নাট্য চৰ্চাৰ লগত থকা লোক। আৰু তেখেতৰ যি 5জন খুৰাক, সেই খুৰাকৰ তেওঁ নাট্য সান্নিধ্য লাভ কৰিছিল। আৰু তাৰ পিছৰ পৰা তেওঁ যিহেতু নাট্য জগতৰ পৰা আৰম্ভ কৰিছিল। আৰু তেখেতৰ মই ক'ব বিচাৰিম যে এইখিনিতে তেখেতৰ অন্তিম আশা আছিল যে ডক্টৰ বেজবৰুৱা, সেই ডক্টৰ বেজবৰুৱা ইতিমধ্যে যিখন কাম ছবিৰ কাম সম্পূৰ্ণ হৈছে, কিছুসংখ্যক 10% কাম বাকী আছে বুলি ইতিমধ্যে যিসকল পৰিচালক আছে পৰিচালকে প্ৰকাশ কৰিছে। তেখেতৰ শেষ সেইখন ছবি আছিল, আৰু তেখেতৰ আশা আছিল যে মৃত্যুৰ পূৰ্বে সেই ডক্টৰ বেজবৰুৱাখন এবাৰ চোৱাৰ আশা আছিল। ইতিমধ্যে যি
তেওঁক দেখুওৱা হৈছে যদিও কিন্তু 18 নৱেম্বৰত সেইখন মুক্তি লাভ কৰাৰ কথা আছিল আৰু সেই মুক্তি লাভ কৰি তেওঁ নিজে স্বচক্ষ চোৱাৰ এটা মন আছিল আৰু এই মুহূৰ্তত দেখিছে আমি নেমকে হস্পিটেলৰ পৰা পোনে পোনে সেই দৃশ্য দেখাবলৈ চেষ্টা কৰি আছোঁ। এই যি পুষ্পজিত বাহন আছে বাহনত লৈ যোৱা হ'ব, তেখেতৰ নশ্ব দেহ আৰু ইয়াত যিসকল হস্পিটেল কৰ্তৃপক্ষ আছে সেই হস্পিটেল কৰ্তৃপক্ষই শেষবাৰৰ বাবে যিটো শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব এই মুহূৰ্তত দেখিছে নেমকে হস্পিটেলৰ কৰ্তৃপক্ষৰ শেষবাৰৰ বাবে নিপুণ গোস্বামীক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা দৃশ্য দেখিবলৈ পোৱা গৈছে। আৰু আচলতে বিগত তিনিদিন ধৰি যি হস্পিটেল আছিলে সেই হস্পিটেলৰ সকলোবোৰ খৰচ আচলতে ৰাজ্য চৰকাৰে বহন কৰিব বুলি এটা কথা প্ৰকাশ কৰিছে আৰু সেই অনুসৰি প্ৰকাশ কৰিছে। আৰু ইয়াৰ পূৰ্বেও যিহেতু তেওঁ দীৰ্ঘদিন ধৰি এই হাৰ্ট এটেকত আক্ৰান্ত হৈ আছিল বুলি জানিব পৰা গৈছে আৰু তেখেতৰ মৃত্যু আচলতে অসমীয়া সমাজ জীৱনৰ বিৰতকীয়া ক্ষতি। আৰু ইয়াৰ পৰা মই পুনৰ ক'ব বিচাৰিম যে ইয়াৰ পৰা পোনে পোনে তেওঁৰ যি বাসগৃহ আছে বাসগৃহ লৈ যোৱা হ'ব, তাৰপিছত জ্যোতিষ্ঠাপন লৈ যোৱা হ'ব আৰু তাতে তেওঁক নশ্বৰে আজি ৰখা হ'ব, কালি সেইকৃত্য সম্পন্ন কৰা হ'ব। আৰু যিহেতু মুখ্যমন্ত্ৰী উপস্থিত থাকিব নোৱাৰিব এই সেইকৃত্য অনুষ্ঠানত, যিহেতু তেওঁ হাৰিয়ানাত এখন বৈঠক থকাৰ বাবে গৃহমন্ত্ৰী এখন বৈঠক থকাৰ বাবে তাত উপস্থিত থকাৰ বাবে থাকিব নোৱাৰিব, কিন্তু ৰাজ্যিকসকল কেবিনেট মন্ত্ৰী আছে, সেই কেবিনেট মন্ত্ৰীসকল সেইকৃত্য অনুষ্ঠানত উপস্থিত থাকিব বুলি জানিব পৰা গৈছে। আৰু এই মুহূৰ্তত দেখিছে নেমকেয়াৰ হস্পিটেলৰ পৰিৱেশ দেখাই আছোঁ আৰু নেমকেয়াৰ হস্পিটেলত যিসকল তেওঁৰ লোক আছে বা তেওঁসকল যি অনুৰাগী আছে বা হস্পিটেল যি কৰ্তৃপক্ষ আছে কৰ্তৃপক্ষই শেষবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা দেখিবলৈ পোৱা গৈছে। আৰু হৃদজনিত ৰোগত অসুস্থ হোৱাত দেওবাৰৰ পৰা নেমকে হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল অভিনেতাগৰাকী। আৰু পূৰ্বৰ পৰা যিহেতু অভিনেতাগৰাকীয়ে হৃদৰোগত আক্ৰান্ত হৈ আছিল বুলি জানিব পৰা গৈছিল। আৰু 1948 চনত তেওঁ তেজপুৰৰ কলিবাৰীত জন্ম লাভ কৰিছিল আৰু পঢ়ি থকা দিনৰে পৰা তেওঁ অভিনয় জগতৰ সৈতে জড়িত হৈছিল। 8ৰ পৰা 9 বছৰ বয়সতে তেওঁ লাচিত বৰফুকন যিখন নাটক আছিলে সেই নাটক কেইজনমান বন্ধুৰ সৈতে সেই নাটক কৰিছিল আৰু অভিনয় কৰি যিহেতু ভাল পাইছিল। তাৰ পিছৰ পৰ্যায়ত যিহেতু পিছলৈ যিহেতু 1957 চনত যি ফণী সমৰ দ্বাৰা যি পৰিচালিত পিয়লি ফুকন আছিল, পিয়লি ফুকনত তেওঁ নাট্যৰূপ অভিনীত যিখন ছবি আছিলে সেই ছবিত তেওঁ অভিনয় কৰিছিল। আৰু তাৰে পিছত তেওঁ ইখনকৈ ছবিত যিহেতু তেওঁ অভিনয় কৰি ৰাইজৰ মাজত সকলোৱে মৰম জয় কৰিবলৈ সক্ষম হৈছিল। আৰু ডক্টৰ বেজবৰুৱা, আজলি নৈবৌ, ককাদেউতা, হাতী নাতি, হিয়া দিয়া নিয়া, কাদম্বৰী, বৰুৱা সংসাৰতে বহু ভুল ছবিত তেওঁ অভিনয় কৰিছিল আৰু 100খনৰো অধিক তেওঁ ভুল ছবিত অভিনয় কৰা আমি দেখিবলৈ পোৱা গৈছিলোঁ। আৰু নাট্যগোষ্ঠী আচলতে আবাহনে তেওঁক 2021 বৰ্ষত যিহেতু ভৱেন্দ্ৰনাথ শইকীয়া বঁটাৰে তেওঁক সন্মানিত কৰিছিল। আৰু এই মুহূৰ্তত দেখিছে আপুনি নেমকে হস্পিটেলৰ দৃশ্য দেখাই আছোঁ আমি, যিহেতু কেমেৰা পাৰ্চন সঞ্জয় বৰুৱাই দেখাই আছে ইয়াৰ দৃশ্যসমূহ। শেষবাৰৰ বাবে যিহেতু যিসকল তেওঁ অনুৰাগী আছিল, লগতে দল সংগঠন যিসকল আছে সেই দল সংগঠনে শেষবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে, লগতে হস্পিটেল কৰ্তৃপক্ষই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা দেখিবলৈ পোৱা গৈছে। সঁচাকৈ সকলো মৰ্মাহত হৈ পৰিছে। তেখেতৰ মৃত্যু আচলতে কল্পনা কৰা নাছিলে। কালি তেওঁ সুস্থ অৱস্থাত আছিল, কালি নিজে আহাৰ গ্ৰহণ কৰিছিল, বিচনা বহিছিল, কিন্তু হঠাৎ আজি 8:30 হঠাৎ হৃদৰোগত আক্ৰান্ত হ'বলগীয়া হ'ল বা হাৰ্ট এটেক আক্ৰান্ত হ'বলগীয়া হ'ল। তাৰপিছত 9:30 যিহেতু তেওঁ শেষ নিশা ত্যাগ কৰে। আৰু ইয়াৰ পৰা যিহেতু মই পূৰ্বতে উল্লেখ কৰা হৈছোঁ, এতিয়া উল্লেখ কৰিম যে ইয়াৰ পৰা তেওঁক ঘৰলৈ লৈ যোৱা হ'ব আৰু তাৰপিছত জ্যোতিষ্ঠাপনলৈ লৈ যোৱা হ'ব। জয়ন্ত হয়, আৰু এই মুহূৰ্তত বীৰ দি বাট নোপোৱা এটা পৰিৱেশ হীৰকে আমাক দেখুৱাইছে পোনপটীয়া সম্প্ৰচাৰ নেম কেয়াৰ হস্পিটেলৰ পৰা। অগণন গুণমুগ্ধ ভিৰ কৰিছে, শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে নেম কেয়াৰ হস্পিটেলৰ চিকিৎসকসকলে। শেষ শ্ৰদ্ধাঞ্জলি এই মুহূৰ্তত জ্ঞাপন কৰিছে যিসকল চিকিৎসকৰ তত্ত্বাৱধানত সোমবাৰৰ পৰা চিকিৎসা সেৱা চলিছিল সেইসকল চিকিৎসকে এই মুহূৰ্তত শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। এইগৰাকী মহানায়কৰ চিৰপ্ৰস্থান এই মুহূৰ্তত চিৰনিদ্ৰাত জনপ্ৰিয় অভিনেতা নিপন গোস্বামী। নিপন গোস্বামীক সকলোৱে শেষ শ্ৰদ্ধাঞ্জলি এই মুহূৰ্তত জ্ঞাপন কৰিছে। অগণন গুণমুগ্ধ ভিৰ কৰা পৰিলক্ষিত হৈছে এইখিনি মুহূৰ্তত নেম কেয়াৰ হাস্পাতালত। আৰু কিছু সময় পিছতেই নশ্বৰ দেহ লৈ যোৱা হ'ব বাসগৃহলৈ, বাসগৃহতো গুণমুগ্ধসকলে শ্ৰদ্ধাঞ্জলি জনাব। আৰু অন্তিম শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে জ্যোতি চিত্ৰবনত ব্যৱস্থা গ্ৰহণ কৰিছে। জ্যোতি চিত্ৰবনলৈ বাসগৃহৰ পৰা লৈ যোৱা হ'ব নশ্বৰ দেহ আৰু জ্যোতি চিত্ৰবনতে আজি নিশাটো ৰখা হ'ব জনপ্ৰিয় অভিনেতাগৰাকীৰ নিথৰ দেহ। আৰু তাতেই সকলোৱে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব। আৰু কাইলৈ পুৱাৰ 11 বজাত ৰাজ্যিক মৰ্যাদাৰে নৱগ্ৰহ শ্মশানত শেষকৃত্য সম্পন্ন কৰা হ'ব। এগৰাকী চিৰ সেউজ অভিনেতাৰ চিৰ বিদায়, অসমৰ সাংস্কৃতিক জগতত গভীৰ সুকৰ্চা, অসমীয়া ছবি উদ্যোগৰ এটা উজ্জ্বল নক্ষত্ৰ এনেদৰে নোহোৱা হৈ গ'ল। আৰু এগৰাকী প্ৰবীণ তথা যশস্বী জনপ্ৰিয় বিশিষ্ট অভিনেতাক হেৰুৱাই আজি সকলো মৰ্মাহত হৈছে। তেওঁৰ অগণন গুণমুগ্ধ আজি বাকৰুদ্ধ, সকলোৱে ব্যথিত হৈছে।
যিসকলে আহিছে হস্পিটাললৈ, হস্পিটালতে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। আনহাতে বাসগৃহলৈ লৈ যোৱা হ'ব, আমি জনাইছোঁ ইতিমধ্যে এই খবৰ। আৰু জ্যোতি চিত্ৰবনত সকলোৱে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰিব, তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে।